প্রসঙ্গ চালানী মাছত ফর্মেলিন। বিষাক্ত ফর্মেলিনযুক্ত মাছ কেনেকৈ চিনাক্ত করব আপুনি? বজাৰত গৈ চাব লগা হলে প্রথমে চাব লাগিব যে যদি ফর্মেলিন থাকে সেই মাছটো অলপ রঙচুয়া হব, আর আমি যদি গিল বা ফুল বলে কোথাও সেটা একদম পুরা তেজাল হয়ে থাকবে, সেটা এটা আছে। আর সেকেন্ডলি আছে ফর্মেলিনযুক্ত মাছ আমি অল্প নাকৰ ওচৰ আনিলে গোন্ধাব, চকুর ওচৰ আনিলে চকুর জ্বলনের সৃষ্টি হব। নাইবা আৰু এটা কথা মন কৰিব লাগিব যে ফর্মেলিনযুক্ত মাছৰ ওপৰত সাধাৰণতে মাখি নপৰে। এনেকুৱা কিছুমান কথা চাই কোন মাছত ফর্মেলিন আছে আৰু কোন মাছত ফর্মেলিন নাই, কোনবোৰ মাছ কিনোতে সাবধান হব আপুনি, ফর্মেলিনযুক্ত মাছ খাওঁতে কেনেকৈ হব সাবধান। বজাৰৰ পৰা মাছ আনিলোঁ, সেই মাছখিনি আমি অলপ নিমখযুক্ত কুহুমীয়া গৰম পানীত যদি আমি এঘণ্টামান তিয়াই ৰাখোঁ, কিয়নো ফর্মেলিন পানীত সহজে দ্ৰৱীভূত হৈ যায়, সেয়েহে আমি পানীত দিয়াৰ লগে লগে সেই ফর্মেলিনখিনি মাছৰ পৰা পানীলৈ আহি যাব। ভিনেগাৰ পৰা অলপ যদি হালধি দিব পাৰে তেনে আৰু ভাল, তেনেকৈ কৰিলে আমাৰ ফর্মেলিন মাছৰ পৰা প্ৰায় কমি যাব। বইল কৰিলে অৱশ্যে ফর্মেলিনৰ পৰিমাণ আৰু বেছি কমি যায় ফ্ৰাই কৰাৰ তুলনাত, কিয়নো যিহেতু ফর্মেলিন পানীত দ্ৰৱীভূত হৈ যায়। এনেধৰণে যদি কৰি আমি অৱশ্যে যদি ৰান্ধি বাঢ়ি খাওঁ তেনে মাছত ফর্মেলিনৰ পৰিমাণ প্ৰায় কমি যায়। ৰাজ্যলৈ অহা অধিকাংশ চালানী মাছতে বিষাক্ত ফর্মেলিন, যি তথ্য পোহৰলৈ আহিছে ৰাজ্যৰ গুৱাহাটী বিশ্ববিদ্যালয় ৰহা মীন মহাবিদ্যালয়কে ধৰি আগশাৰীৰ ছটাকৈ প্ৰতিষ্ঠানৰ পৰীক্ষাৰ অন্তত। এখেত ৰহা মীন মহাবিদ্যালয়ৰ অধ্যাপক ডক্টৰ শরীফুদ্দিন আহমেদ। ৰহা নগাঁৱৰ বিভিন্ন বজাৰৰ পৰা সংগৃহীত চালানী মাছৰ নমুনাত এওঁলোকে লাভ কৰিছিল ফর্মেলিনৰ উপস্থিতিৰ তথ্য। একেদৰে গুৱাহাটী বিশ্ববিদ্যালয়ৰ বিশেষজ্ঞৰ দলেও গুৱাহাটীৰ বিভিন্ন বজাৰৰ পৰা সংগৃহীত চালানী মাছৰ নমুনাত লাভ কৰিছিল জনস্বাস্থ্যৰ প্ৰতি ভয়ংকৰ ভাবুকি কঢ়িয়াই অনা ফর্মেলিনৰ উপস্থিতি। ফর্মেলিনযুক্ত মাছৰ নমুনা সংগ্ৰহ কৰিবলৈ গৈ এওঁলোকে কি প্ৰত্যক্ষ কৰিছিল? আমি দেখিছিলোঁ যে আমি প্ৰথমতে কেইটা আমি চাওঁ যে চকুটো, তাৰপিছত আমি চাওঁ তাৰ যিটো এটা শ্লাইমি লেয়াৰ থাকে, বিজলীয়া আৱৰণ এটা থাকে। যদি বাকলি থকা মাছ হয় তেতিয়াহ'লে বিজলী আৱৰণটো অলপ পাতল হয়, আৰু যদি বাকলি নথকা মাছ হয় সেই বিজলী আৱৰণটো খুব ডাঠ হয়। কিন্তু আমি দেখা পাইছিলোঁ যে সেই বিজলী আৱৰণটো ইনটেক্ট আছিল। লগতে মাছৰ আৰু এটা আছে যে যিটো স্মেলটো এটা ডাঙৰ চৰিত্ৰ। গুৱাহাটী বিশ্ববিদ্যালয়ৰ ৰসায়ন বিজ্ঞান বিভাগৰ অধ্যাপক ডক্টৰ প্ৰদীপ গগৈ মুখেৰে শুনক, এই ফর্মেলিনযুক্ত মাছ ভক্ষণ কৰিলে কি কি বেমাৰ হ'ব পাৰে আপোনাৰ অথবা আপোনাৰ সন্তানৰ। ফর্মেলিনটো আমাৰ ৰেস্পিৰেটৰী ট্ৰেক বা নাকৰ বা হেৰি দি সোমাব পাৰে, সোমালে তেতিয়া আমাৰ শ্বাস প্ৰশ্বাসত কষ্ট হ'ব আৰু স্কিন আমাৰ ছালত অলপ ইৰিটেশ্যন হেৰি কৰিব আৰু চকুত এফেক্ট কৰিব। ফর্মেলডিহাইডটো এই ল'ৰা ছোৱালীৰ ক্ষেত্ৰত বেছি এফেক্ট কৰে। সমগ্ৰ বিষয়টো গুৰুত্ব সহকাৰে লৈ চৰকাৰৰ মীন বিভাগে চলাইছে অভিযান, সেই গ্ৰাহকলৈ মীন বিভাগৰ আহ্বান, বজাৰত মাছ ক্ৰয় কৰোঁতে সাৱধান হওক। প্ৰথম কথা হ'ল মাছৰ চকুটো, যদি মাছৰ চকুটো অলপ হেতা বৰণৰ হৈ আছে তেনেহ'লে কোনো কাৰণতে সেইটো মাছ নিকিনিব। আৰু প্ৰতিনিশ্চিতিৰ বাবে আপুনি মাছটো দাঙি আপুনি ওলোটাই দিয়ক, ওলোটাই দিয়াৰ লগে লগে যদি চকুটো ওলটি আহে বা ঘূৰি যায় তেতিয়াহ'লে সেই মাছটো আপুনি কেতিয়াও নিকিনিব। সেইটো ফুলটো হয়, সেইটো যদি দেখে যে তল অংশটো কজলা বৰণৰ হৈ আছে তেনেহ'লে আপুনি এটা বস্তু নিশ্চিত হ'ব যে তাত ফর্মেলিনেই কওক বা আন বিধি বহিৰ্ভূত যৌগ বা ধাতুৰ অৱস্থিতি থকাটো নিশ্চিত হয়, তেতিয়া আপুনি সেই মাছটো নিকিনিব। চালানী মাছত বিষাক্ত ফর্মেলিনৰ বতৰা পাই শংকিত হৈ পৰিছে সাধাৰণ জনতা। মাছ খোৱাৰ আগত 10 বাৰকৈ ভাবিবলৈ বাধ্য হৈছে প্ৰতিজন লোক। ভয়টো সোমাব, ডেফিনেটলি সোমাব ভয়। ভয় নোসোমালেনো মানুহে এতিয়া গৈ গৈ সেই সৰু সৰু মাছবিলাক বিচাৰি ফুৰে জানো? গুৰুত্ব সহকাৰে চৰকাৰে এই হেৰি ফর্মেলিনযুক্ত মাছটো বাহিৰৰ পৰা অহাটো বন্ধ কৰিব লাগে। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।